মই সোপা ধৰা নহয় এজন শিল্পী হয় মোৰ মুনাত নাই অস্ত্ৰ গগনাটো আছে একদম স্পষ্ট এবাৰ বুজাই দিবলেতো মোক সুবিধা দিয়া চিঞৰি চিঞৰি কৈ আছো মই এজন অসমীয়া জন্তু দৰে নকৰিবা আমাক তুলনা আমাৰো ঘৰত আছে তোমালোকৰ দৰে দেউতা মা আমাক যাব দিয়া প্ৰকৃতি চাব দিয়া ঘৰলৈ উভতি এবাৰ আমাকো যাব দিয়া কৰা নাছিলো আমি তেনে কোনো দুষ্কাৰ্য নাছিলে আমাৰ প্ৰকৃতি তোমালোকৰ লগত ছাৰ নিজৰ মাতৃভূমিতে যদি দিব লাগে চিনাকি দি আছো চিনাকি কোৱা লাগে কি নামাৰিবা আৰু আমাক নামাৰিবা কি দুখ কৰিছো এবাৰতো কৈ লোৱা হাইহত যাব দিয়া মালে বহুত মনত পৰিছে ভাইহত এবাৰ আমাক যাব দিয়া মা তোমালে বহুত মনত পৰিছে আজি মা মই আকৌ উভতি আহিম কথা দিলো তোমাৰ বুকুৰ মাজত আকৌ এবাৰ শুবৰ মন মা সাৱটি লোৱা মোক আজি যাব নিদিবা মোৰ নাম নীলোৎপল আৰু অভিজিত আমাৰ ঘৰে অলপ দূৰণিৰ গুৱাহাটীত ভাবিছিলো গোটেই অসমখন এক হয় গোটেই জাতি জনজাতি সকলো এক হয় কিন্তু মই একেবাৰে ভুল আছিলো মা আজি মই বুজি পালো সত্যটো কি মা লাহে লাহে ইয়াত এন্ধাৰ নামি আহিছে মা কিয় চাৰিওপিনে ধুৱলি কুঁৱলী আজি মা আৰু কিমান সময় সহিম এই অত্যাচাৰ মা গা বিষাইছে আৰু উঠ ফাটিছে মা তেজেৰে ৰাঙলী কৰিছে বচোৱা কোনোবাইতো বচোৱা কৰবাত হেৰাই গ'ল নেকি মানৱতা মা তোমালে বহুত মনত পৰিছে আজি মা মই আকৌ উভতি আহিম কথা দিলো তোমাৰ বুকুৰ মাজত আকৌ এবাৰ শুবৰ মন মা সাৱটি লোৱা মোক আজি যাব নিদিবা আমি আৰু ঘূৰি আহিব নোৱাৰিম অসমবাসী আমাৰ মৃত্যুত আমাক পাহৰি নাযাবা আমাক জীয়াই ৰাখিব লাগিব আমি সপোন দেখিছিলো আমাৰ সপোনবিলাক পূৰাব লাগিব